হ্যালো ফ্রেন্ডস, আজি আপোনালোকলৈ বুলি আকৌ এটা পুৰণা ভিডিঅ' আগবঢ়ালোঁ। জাষ্ট এটা লং ড্ৰাইভৰ ভিডিঅ' উইথ ফেমিলি। কিন্তু আমাৰ লং ড্ৰাইভৰ অৱস্থা লাষ্টত কি হ'ল ভিডিঅ'টো লাষ্টলৈকে চাবচোন, গম পাব। হেল্ল' ফ্ৰেণ্ডছ, আজি বহুত দিনৰ মূৰত ভিডিঅ' এটা বনাম বুলি লৈছোঁ। আমি গুৱাহাটীতে আছোঁ, আজি গৈ আছোঁ আমি মিৰ্জা ৰাণী খামাৰ ৰিট্ৰিট বুলি এখন ৰিজৰ্ট আছে, খুব ধুনীয়া বুলি শুনিছোঁ। মেপ চাই চাই গৈ আছোঁ, 2 ঘণ্টা দেখাইছে, 69 কিলোমিটাৰ খানাপাৰাৰ পৰা আমি গৈ আছোঁ। দেৰি হ'ল যোৱাটো, ৰাতিপুৱাই গ'লে বেছি ভাল, ব্ৰেকফাষ্টৰ পৰা গোটেইখিনি হেনো তাতে দিয়ে মানে, আৰু আমাৰ অলপ দেৰি হৈছে যোৱাটো। কেনেকুৱা লাগে আজি গৈ চাওঁ, ভাল লাগিলে পাছত আকৌ এদিন সোনকালে যাম। ঠিক আছে, তেন্তে ভিডিঅ'টো লাষ্টলৈকে চাব, যিমানখিনি পাৰোঁ দেখাম। আমি গড় চুকৰ পৰা লেফ্ট চাইডে সোমাই দিলোঁ, এইটো ৰাণী একোলেন যোৱা ৰাস্তা হয়, এইটো গৈয়ে মানে সেই ৰিজৰ্টখনলৈ এইটো ৰাস্তাই দেখাই আছে মেপত। আমি গৈ আছোঁ এইফালে, এইকেইটা ৰাস্তাৰ কাষত এইটো দেখিলা, দেখিলা পাপাই নিছিলে, এইটো ভাঙি যায়। ৰবা, গেট পৰি আছে, যাব নোৱাৰো আমি। ট্ৰেইনখন গৈ আছে নে নাই? আমিতো এনেকে যাম, সিহঁতে গেট আছে সেইডোখৰতে, সেইদিনাখন আমি অহা দীপৰ বিল দেখিলা, সেইফালেদি আমি গৈছিলো যে পিকনিক কৰিবলে, তোমাৰ যে জ্বৰ হৈছিলে ইয়াতে আহি জ্বৰ হৈছিলে, আৰু যোৱা জ্বৰ কৰিবা, তুমি চোৱা নাওবিলাক চা, তেন্তে মোক চাই আছা, ৰাস্তাটো চোৱা কি ধুনীয়া নাজাৰা, মোক চাই দিলে আপোনাৰ ৰাস্তা চোৱা, নোৱাৰো মই ইমান ডাঙৰ পানীত, মই অলপ সৰু পানীতে সাঁতুৰিব পাৰো, মই ইমান ডাঙৰ পানীত সাঁতুৰিব নোৱাৰো, মই ভালকে শিকা নাই না, তুমি পাৰা নি? মোক যে কৈছা তুমিতো সৰু, চুইমিং পুলটোতো নামিব নোৱাৰিবা, সেইদিনাখন আমি অহা দীপৰ বিল দেখিলা, সেইফালেদি আমি গৈছিলো যে পিকনিক কৰিবলে, তোমাৰ যে জ্বৰ হৈছিলে ইয়াতে আহি জ্বৰ হৈছিলে, আৰু যোৱা জ্বৰ কৰিবা, চোৱা নাওবিলাক চা, মোক চাই আছা, ৰাস্তাটো চোৱা কি ধুনীয়া নাজাৰা, মোক চাই দিলে আপোনাৰ ৰাস্তা চোৱা, নোৱাৰো মই ইমান ডাঙৰ পানীত,
মই অলপ সৰু পানীতে সাঁতুৰিব পাৰোঁ, মই ইমান ডাঙৰ পানীত সাঁতুৰিব নোৱাৰোঁ। মই ভালকৈ শিকা নাই না, তুমি পাৰা নি? মোক যে কৈছা তুমিতো সৰু, চুইমিং পুলটোতো নামিব নোৱাৰিবা। এতিয়া আমি ইয়াত হাইৱেত লাগিলোহি, একোলেণ্ডৰ ৰাস্তাটোৰ পৰা ওলাই আহি হাইৱেটোত উঠিছো। শ্বৰ্টকাট নেকি? এডোখৰ কি পাইছো, এইখন কি ফ্লাইঅভাৰ? এয়াৰপৰ্ট ফ্লাইঅভাৰ। জেগাডোখৰ নাম কি জানো, নাম মিৰ্জা আমি মিৰ্জা চক পালোহি। মিৰ্জাৰ ইয়াৰ পৰা আমি এতিয়া লেফ্ট চাইডে সোমাই যাম, চানডুবি যোৱা ৰাস্তাত লেফ্ট চাইডে মিৰ্জা হয়। মিৰ্জাৰ পৰা আমি এতিয়া লেফ্ট চাইডে এনেকে সোমাই যাম। এইফালে গ'লে চানডুবিতে প্ৰথম পাম, তাৰপাছত আমাৰ ৰিজৰ্টখন পামগে। মিৰ্জা কিবা এটা কিনি লওঁ খোৱা বস্তু। কিমান হৈছে? 198 198। কাজু বৰফি খাবা? আৰু 48 মিনিট দেখাইছে। ইনো তুমি কৰা যদি কৰি লোৱা যোৱা চিজি নকৰা ইনো কৰি লোৱা আকৌ। গাটো বৰ এটা ভাল নহয় যে। ওৱান পিচ খোৱা তুমি, ওৱান পিচ থৈ দিয়া। বহুত ভেটুৱেবুল গছ হয়। ইমান জানে না আপুনি? আপুনি কি ৰাস্তাটো একদম সেইফালে আহিছে নেকি? ইয়াতে দেখাইছে পাপা তোমাক কিয় কৰাই পিনে কৈছে জানে পাপাই? তুমি গাড়ী আহিলে চোৱা নেকি ৰাধি বান্দ ইমান কম আৰু ক'ত আছে চোৱা আকৌ। হ'ব দিয়ক বলক যা। কিছুমান পানী তলত আছে। এইবিলাক কি গেট চোৱা? ৱেলকাম হয়। এইবিলাক পিকনিক স্পট হয়। নামি আহা, জলদি যাওঁ আহা। সিদিনা ৰাণী খামাৰৰ যাত্ৰা আমাৰ আধৰুৱা হৈ থাকিলে, কাৰণ ৰাণী খামাৰত এণ্ট্ৰিৰ কাৰণে প্ৰি বুকিং কৰাব লাগে যিটো আমি গমি পোৱা নাছিলোঁ। আৰু তেনেদৰে আমি ৰাণী খামাৰ বাহিৰৰ পৰা চাৰি গুচি আহিলোঁ, কিন্তু এৰিয়াটো খুব ধুনীয়া গুৱাহাটীৰ পৰা দূৰত।
আকো এদিন যাম পাছত কেতিয়াবা সময় সুবিধা মিলাই ভাল দিনবিলাক ঘূৰি আহিলে ৰাতিপুৱাই যাব লাগিব আৰু প্ৰি বুকিং কৰি যাব লাগিব আচলতে সেইকাৰণে ভিডিঅ'টো দিয়া হোৱা নাছিলে কিন্তু এতিয়া লকডাউনত একো কাম নাই এই পুৰণা ভিডিঅ'বিলাকে এডিট কৰি কৰি আপোনালোকৰ বাবে আগবঢ়াই আছোঁ আশা ৰাখিছোঁ আপোনালোকে ভাল পাব তেন্তে আজিলৈ আহিছোঁ আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে বাই বাই